ককাইদেউ, আপোনালোকে হাল বাই আছে, কেনেকুৱা ধৰণৰ অনুভৱ হৈছে আপোনাৰ, দুআষাৰ জনাব। বহুত ভাল কৰিবলৈ হৈছে। এই এতিয়া ট্ৰেক্টৰ পইচাটো বচাওঁ বুলি গৰু ঘৰ ঘৰত এনেই ঘৰতে ভাগ খুৱাই থকা হৈছে বুলি আমি এতিয়া খেতিটো তাৰমানে পইচা অকণমান বচাওঁ বুলি গৰুহাল বাইছোঁ আৰু। কিছুমান মানুহে আকৌ গৰুহাল পোহে কিন্তু হাল নাপায়, সেই গতিকেলৈ হাল বাব লাগে বুলি ৰাইজক আৰু মাতি আনিছোঁ আৰু। অনুৰোধ জনাইছোঁ, অনুৰোধ জনাইছোঁ, চবেই বাব লাগে। অকল ট্ৰেক্টৰতে আশা কৰি পিনে খেতি কৰিম বুলি ভাবিব নালাগে, কাৰণ কেলে ঘৰত গোহাল আছে যে ৰাতিপুৱা শুই নাথাকি হাল বোৱাটো ভাল আৰু, আৰু পইচা দুই এটা ৰেহাই হ'ব। আৰু আৰু বাবলৈ নোৱাৰোঁ কাৰণ কেলে তেল বহুত দাম হৈছে ন, ডেকাবোৰে চবে নামি গৈছোঁ। সেইকাৰণে ভৰালি ৰাইজে আৰু চবে দলে বলে আৰু খেতি কৰিম বুলি ওলাইছোঁ আৰু এবাৰ। ধন্যবাদ। যাওক আপোনাৰ কেনেকুৱা অনুভৱ হৈছে, আপোনাৰ বিষয়ে অলপ কওকচোন। খুব ভাল লাগিছে আজি লগে ভাগে হাল বাই পাবলৈ। আজি প্ৰথম দিন, আজি প্ৰথম দিন, খুব ভাল লাগিছে। কিমান দিনলৈকে এনেকৈ বাই থাকিব? এনেকৈ আমি আৰু খেতি শেষ কৰিম বুলি ভাবিছোঁ আৰু, গোটেইখনে ৰাইজে লগ খাই। ধন্যবাদ। দাদা, দহাল গৰুৱে একেলগ হাল বাই কেনেকুৱা অনুভৱ হৈছে আপোনাৰ বিষয়ে কওকচোন। ভাল লাগিছে, ভাল লাগিছে একদম। নাই মানুহবোৰে ইমান আলিপা চাইছে নহয়, ইমান ভাল লাগিছে আমাৰ দেখিও, নিজে হাল বায়ো ভাল লাগিছে, লোকক দেখায়ো ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। কৃষক স্বামীসকলক মানে আমি আজি বহুত ধন্যবাদ। আমি গৰুৰ পৰা আমি যিটো সাৰ পচন্দ পাওঁ, ঠিক তেনেধৰণৰ আমাৰ খেতিও ভাল হয় আৰু মাটিবিলাকো সমান পূৰাভাৱে আমাক মানে দেখিবলৈ ভাল হয় আৰু বোকা পানীও যথেষ্ট হয়, ৰুইলেও মানে ৰোৱাবিলাক মানে ধুনীয়া নিমজকৈ আমাৰ উঠি আহে। ঠিক তেনেধৰণে আমি এইবিলাক ট্ৰেক্টৰ মানে আমি লগোৱাতকৈ আমাৰ গৰুৱে মানে চাহ কৰিলে আমাৰ বেচাখন মানে সুন্দৰভাৱে জিলিকি উঠে। সকলো ধন্যবাদ। জয় আই অসম, জয় আই অসম কৃষক।